প্ৰকৃতিৰ নিয়ম আমি মানিবই লাগিব নহয়নে মনটো বেয়া কৰিলেও লাভ নাই যিমান যত্ন ল'লেও গছবিলাকৰ পাতবিলাক শুকাই যায় এটা সময়ত আকৌ নতুন পাত আহে বহাগ আহিছে নতুন পাত আহিব কিন্তু এইকেইদিনমানত সঁচাকৈ গছবিলাকৰ ৰূপ দেখি মনটো বেয়া লাগি যায় বহুত দিন চাফা কৰা নাই প্ৰায় দহদিনমানেই হ'ল মই শুকান পাত চাফা কৰিলোঁ এইফালে টাবতো যথেষ্ট বন্ধ হৈছে সেইখিনি চাফা কৰি দিলোঁ এওঁ কম খুচৰি পেলাই সাৰ দি দিব মই মামী চেম মাম্মী কিটচেন এণ্ড ব্লাউছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ ভিডিঅ'টো বৰ বেলেগ জেগাৰ পৰা আৰম্ভ কৰিছোঁ নহয়নে এইখনেই হৈ আছে আমাৰ ঘৰত আজি তিনিদিনমানৰ পৰা জাননে তিনি নহয় চাৰিদিনমানৰ পৰা লাষ্ট এটা ভিডিঅ'ত কৈছিলোঁ যে মিথি মানে মা হ'ব প্ৰেগনেণ্ট হৈ আছে দুমাহ দুদিনৰ দিনা তাই পোৱালি দিলে মানে আজি চাৰিদিন হৈছে পোৱালি দিয়া বৰ ডাঙৰ কথা জানানে ইমান মানে টেনশ্যন খাইছিলোঁ নহয় ৰাতি আগদিনাখনৰ পৰা ৰাতিটো চটফটাই থাকিছে মই গম পাইছোঁ যে লেবাৰ পেন আহিছে চাগে আৰু তাই সদায় মোৰ লগতে শুই যিমা য'ত হ'লেও তলত বিচনা পাৰি দিলেও মোৰ টোপনি অহাৰ পিছত গৈ পেলাই মোৰ ওচৰত শুই থাকেগৈ তাৰপিছত ৰাতিটো চটফটাইছে মোৰো টোপনি অহা নাই ৰাতিপুৱা মই স্কুল গ'লোঁ দহটা বজাত আটলান্তাই ফোন কৰিছে মা মিঠিৰ পোৱালি জন্ম হৈছে আৰু আটলান্তা আৰু এওঁ মানে পূৰা কেয়াৰ ল'ব পাৰে একদম নাৰ্ছিং মানে সাংঘাতিক মোতকৈও পাৰে মই অকণমান নাৰ্ভাছ কৰোঁ কিন্তু তেওঁলোকে মানে এওঁ বিশেষকৈ মানে ডেলিভাৰী কৰাই নাড়ী চাৰি কাটি চাফা কৰি দিয়ে বা চব আটলান্তাই মনে কৰে মোৰ অকণমান ভয় লাগে তাৰপিছতে দুটা হ'ল আগবেলা তিনিটামান বজাত আৰু দুটা হ'ল আগৰ মাৰফি চব ক্ষেত্ৰতে উস্তাত আছিলে কিন্তু এই মানে একোৱেই নাজানে গাখীৰ খুৱাব নাজানে এওঁলোকে লগাই লগাই গাখীৰ খুৱালে দিনটো ৰাতিটো মোৰো পাল মই আৰু বিচনাতে অইলকট চইলকট লগাই ছাইডত মানে এই বিচনাখন পাৰি লৈছোঁ কাৰণ মই তলত বহি গাখীৰ খুৱাই থাকিব নোৱাৰিম ৰাতি বিশেষকৈ ঘনাই ঘনাই গাখীৰ খুৱাই থাকিব লাগিব গতিকে আৰু সেইখন অৱস্থা একদিন এক ৰাতি পাৰ হ'ল নেক্সট ডে ৰাতি তাই বিৰাট অশান্তি কৰিছে মিথিয়ে খুব মানে চাটি ফূটি কৰিছে সেনেকৈ আছে মই ভাবিছোঁ কি হৈছে তোৰ আকৌ ফেনৰ তললৈ দিছোঁ মানে আঁঠুৱা পৰা ফেনৰ তললৈ দিছোঁ পানী খুৱাইছোঁ আৰু ভাত নাখালে গধূলি বিৰাট কষ্ট পাইছে কি হ'ল ডক্টৰলৈ ফোন কৰিবলৈ ৰাতি এতিয়া ডক্টৰ নাই নহয় তেতিয়া মানে এটা বাজি গ'ল আৰু কোনেও ফোন নধৰে তেনেকৈ ৰাতিতো মই হোৱা নাই জানেনে তাৰপিছত চাৰিটামান বজাত মোৰ চিলমেলিকৈ টোপনি আহিলে এক ঘণ্টা হ'লোঁ জানেনে শুই পেলাই মই পটককৈ ধান্দাটো আহি থাকে নহয় চাইছোঁ মিথি নাই বিচনা তলত আছে আৰু দেখিছোঁ তলত এটা মৰা পোৱালি আছে আৰু গোটেইখন পানী পানী ডক্টৰক এবাৰ মাটিত চেকআপ কৰালোঁ যিখিনি ভিটামিন দিব লাগে দিয়াই আছে মানে দিছে আৰু দেখুৱাই আছোঁ আৰু বিশেষকৈ এই মানে কি হৈছে পোৱালিকেইটা কেয়াৰ ল'ব নোৱাৰে একেবাৰে নাজানে না গাখীৰ খুৱাব জানে না তাহাঁতক চাফা কৰিব জানে জাংচনৰ বেবী ৱাইকটো দি পেলাই চাফা কৰিম সেই পিছত এয়া চাফা কৰি পেলাই আনিছোঁ দিনটোত তিনিবাৰমান চাফা কৰোঁ ৰাতিপুৱা শুই উঠি প্ৰথম সেইটো কাম তাৰপিছতে দুপৰীয়া আঠলাম এটা এবাৰ কৰে আৰু মুঠতে এয়া চাফা কৰি দিছোঁ এতিয়া মই ঘৰ গুচিম আৰু ঘৰটো কিহেৰে গৈছোঁ মই দেখুৱাম বৰ ধুনীয়া বস্তু এটা অৰ্ডাৰ দিছোঁ কাৰণ সকলোবিলাক কাম যেতিয়া নিজেই কৰিবলৈ লৈছোঁ তেতিয়া চব সুবিধাকে লৈছোঁ যিবিলাকৰ শ্লিপ ডিচ আছে গম পাই ঘৰ সৰা ঘৰ মোচা কিমান পেইনফুল মানে খোজা হয় যাতে কৰিব নালাগে আৰু সেইকাৰণে মই কিন্তু এটা বস্তু অৰ্ডাৰ দি লৈছিলোঁ এমেজনৰ পৰা বৰ ধুনীয়া ইলেক্ট্ৰনিক মপাৰ বোলক আপোনালোককো দেখুৱাম আৰু ঘৰটো মোচিও দেখুৱাম এইটো হৈছে আগাৰৰ ৰেজেঞ্চি ইলেক্ট্ৰিক স্পিন মপ আগাৰুৰ এজেঞ্চি স্পিন মডডাল ৰিচাৰ্জেবল স্পীড মভ হয় আৰু ইয়াত ৱাটাৰ স্প্ৰে' কৰিব পাৰে যিকোনো ফ্ল'ৰ ইজিলি ধুব পাৰে আপোনালোকক যদি ডাঙৰ ৱাটাৰ টেংক নালাগে বা কম স্পেচত ইজিলি কাম কৰিব বিচাৰে কোনো কষ্ট নোহোৱাকৈ আপোনালোকে এই মপডাল কিনিব পাৰে মেইন বডি পাৰ্টটো আপোনালোকক দেখুৱালোঁ এচেম্বল কৰি ল'ব লাগিব কেনেকৈ এচেম্বল কৰে মই দেখুৱাই দিম আপোনালোকক ফ্ৰণ্টত লাইট আৰু ৱাটাৰ স্প্ৰে কৰিবলৈ সুবিধা আছে এইটো হৈছে ৱাটাৰ টেংক ইয়াত আপোনালোকে ৱাটাৰ ভৰাই লৈ পেলাই যদি মিক্স কৰোঁ ভাবে ফ্ল'ৰ ক্লিনাৰ মিক্স কৰিব পাৰে আৰু ইয়াত মেজাৰিং কাপোৰ দিয়া আছে মেইন চাৰ্জিং পইণ্টটো পাই ৱায়াৰ জইন হৈ যাব হেণ্ডেলডালৰ মাজেদি কেনেকৈ জইন কৰিব লাগে মই দেখুৱাই দিম বাৰু আৰু এই আচক এইটো হ'ল পাৱাৰ মুড এইটো হ'ল পানী স্প্ৰে' কৰিব আৰু হেণ্ডেলডাল আপোনালোকে দীঘল চুটি কৰিব পাৰে আপোনালোকৰ জোখত ছুইচ এটা আছে ছুইচটো টিপি টানি দিলেই দীঘল হৈ যাব আৰু ছুইচটো টিভি ঠেলি দিলেই সৰু হৈ যাব একেবাৰে উজু এয়া চাওক মই জইন কৰি ল'লোঁ ৱাইৰডালৰ মূৰটো আৰু হেণ্ডেলডাল ফিক্স কৰি দিলোঁ ইচে কৰিলে আপোনালোকে ফ্ৰণ্ট আৰু ছাইডলৈ মুভ কৰিব পাৰে আৰু ইমানেই ফ্লেট হৈ যায় আপোনালোকে ছুফাৰ তল আলমিৰা তল বা যিকোনো একেবাৰে কম স্পেচত ইজিলি মুভ কৰাব পাৰে আমি মভডাল ইউজ কৰাৰ আগতে চাৰ্জ দি ল'ব লাগিব চাৰ্জাৰো আহে লগত আৰু ফুল চাৰ্জ দিয়াৰ পিছত আপোনালোকে ফিফটি ফাইভ মিনিটছ ইউজ কৰিব পাৰিব আৰু ইয়াৰ বটম পাৰ্টটোত ওৱান ফিফটি আৰ পি এম স্পীডৰ দুডাল স্পিনাৰ আছে আৰু এই স্পিন মভটোত লগাবলৈ দুটা চেট মভ পেট দিছে চাওক একদম উজু হয় পেটকেইটা লগাবলৈ মই ফ'ল্ড কৰি লগাইছোঁ আপোনালোকে ডাইৰেক্ট এনেকৈ লগাই দিব পাৰে এয়া লগাই দিলোঁ ইউজ কৰিব পৰা হৈ গ'ল আৰু দুটা চেট আপোনালোকে থৈ দিব পাৰে ই দুটা বেয়া হ'লে ইউজ কৰিব পাৰে আৰু চাওক ৱাটাৰ টেংকত মই পানী ভৰাই লৈছোঁ প্ৰথমতে মই বেলকনিৰ বাৰাণ্ডাখন এয়া চাফা কৰিছোঁ পানী স্প্ৰে' কৰিছোঁ লাইটো জ্বলি আছে মন কৰিছে সাধাৰণতে পানীৰ দাগ বা বেলকনিৰ বাৰাণ্ডাবিলাক বহুত লেতেৰা থাকে আৰু পটককৈ চাফা হৈ গৈছে আপোনালোকে মম মন কৰিছে মই ইজিলি হেণ্ডেলডাল ধৰিহে আছোঁ নিজে নিজে ম'ভ হৈ যায় মোৰ লিভিং ৰুমত মোজাইক আছে মোজাইকখিনিও খুব ধুনীয়াকৈ চাফা হয় দৰকাৰ পৰিলে মই মাজে মাজে পানী স্প্ৰে' কৰি লৈছোঁ আৰু আপোনালোকে দেখিব পাৰিছে চাগে ধুনীয়া ক্লিন হৈছে কেনেকৈ চোফাৰ তলত আপোনালোকে ইজিলি চাফা কৰিব পাৰে তাকো মই দেখুৱাই দিছোঁ বিশেষকৈ লাইট থকাৰ বাবে ভিতৰৰ যিবিলাক কোন আন্ধাৰ হৈ থাকে সেই লাইটৰ দ্বাৰা ধুনীয়াকৈ চাফা কৰিব পাৰে হালি নলওঁ বুলি ভাবিলেও যিডাল হেণ্ডেল আপোনালোকে নিজৰ জোখত ল'ব অকণোৱে কষ্ট নহয় মানে বডি কষ্ট নহয় অট'মেটিক চলি গৈ থাকে আৰু এইখন মই তলৰ বাৰ্দা চাফা কৰিছোঁ সাধাৰণতে তলৰ বান্দাত চেণ্ডেল তেণ্ডেলো থোৱা থাকে বহুত লেতেৰা থাকে সেয়া চাওঁ বৰ ধুনীয়াকৈ চাফা হৈছে মগডালে মুভমেণ্টটো নিজে চুজ কৰে নিজে নিজে গৈ থাকে আপোনালোকে জাষ্ট মানে ধৰি থাকিলেই হ'ল মোৰ বিৰাটেই ভাল লাগিছে আৰু একেবাৰে তলৰ বাৰ্দাখন মই এয়া চক চেণ্ডেলৰ পুৰা চেকা লাগি আছে অকণমান পানী স্প্ৰে' কৰি লৈছোঁ এই জেগাখনত আৰু দেখি পাইছে চাগে কেনেকুৱা ধুনীয়া চাফা হৈছে মই পূৰা ছেটিছফাইড এইবাৰ তলৰ ৰুমৰ মই টাইলছৰ ৰুম এটা চাফা কৰি চাইছোঁ এইটো চাফা কৰিবলৈ একেবাৰে ইজি হৈছে মই পানী এবাৰ স্প্ৰে' কৰা নাই কাৰণ মোকডালত পানী লাগিয়ে আছে আৰু চাফা কৰি যেতিয়া হ'ব পেট দুখন আপোনালোকে এনেকৈ এৰুৱাই পেলাই ভালকৈ ধুই শুকুৱাই থৈ দিব পাৰিব আকৌ লগাই ল'ব যেতিয়া মচিব যদি ভাল পাইছে আপোনালোকে বা কিনিম বুলি ভাবিছে মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম আপোনালোকে অনলাইন কিনি ল'ব পাৰিব আৰু কেনেকুৱা লাগিলে জনাব দেই শেষত হাঁহৰ ৰেচিপি এটাৰে আজি ভিডিঅ'টো সামৰোঁ ইনষ্টাৰ বাবে শ্বুট কৰিছিলোঁ সেইকাৰণে আপোনালোকে ভিডিঅ'টো এনেকুৱা দেখিছে একদম চিম্পুলকৈ বনোৱা হাঁহ জিৰা জালুক ধনিয়া অকণমান গৰম পানী দি তিয়াই থৈছিলোঁ লগত শুকান জলকীয়া দি আটলান্তাই পতাত বাতি দিছিলে আকৌ দেই মছলাখিনি এইবাৰ আৰু কেৰাহীত মই সৰিয়হৰ তেল দিছোঁ কাৰণ হাঁহৰ পৰা তেল ওলাবই যেতিয়া কম তেল দিছোঁ তেজপাত এখিলা দিছোঁ পিঁয়াজ মিডিয়াম চাইজৰ চাৰিটা কাটি দিছিলোঁ আদা নহৰু থেতালি দিছিলোঁ একেবাৰে অথেণ্টিক টাইপত বনোৱা হাঁহ দেই এইবাৰ মই কোমোৰা বাঁহ বাঁহৰ গাজ দি বা মাহ দি দি বনোৱা নাই একেবাৰে প্লেইনকৈ বনাইছোঁ বাতি দিয়া মছলাখিনিও মই দি দিলোঁ সঁচাকৈ ছোৱালীয়ে ধুনীয়াকৈ মছলা বাতিব পাৰিছে নিমখ হালধি দিছোঁ আৰু সেয়া হাঁহখিনি দিলোঁ ছোৱালী মানুহে সকলো কামেই শিকিব লাগে নহয়নে মই তাইক কিন্তু সকলোৱে শিকাইছোঁ যদিও ঘৰত মিক্সি আছে মই বোলো নাই আজি পটাত বাতি মছলা দি হাঁহ বনাম তুমি বাতি দিয়া ধুনীয়াকৈ বাতি দিলে আৰু তেল ওলোৱালৈকে মই ভাজিম তাৰ মাজতে আলুখিনি দি লৈছোঁ এয়া চব আলু দিও মই ঢাকি থৈ দিম একেবাৰে বিছ মিনিটমান হৈ গ'ল কম জুইত ভজা তেল ওলাইছে চাওক এতিয়া মই জোখত পানী দিছোঁ পানীটো আপোনালোকৰ জোখত দিব আৰু ঢাক মাৰি থ'লোঁ আকৌ পোন্ধৰ বিছ মিনিটমান ঢাক মাৰি থোৱাৰ পিছত মোৰ হাঁহৰ মাংস হৈ গ'ল ৰং ইলাচি ডালচেনী অকণ থেতালি বাকলিটো আঁতৰাই দি দিলোঁ এইকণ গৰম মছলা দিলেও খুব ভাল লাগে নহয়নে আৰু এতিয়া মই গৰম গৰম ভাতৰ লগত এয়া তেলাল হাঁহ তেল ওলোৱা হাঁহ চব মন কৰিছিলে চাগে মই তেল বৰ কমকৈ দিছিলোঁ এয়া হাঁহৰ মাংস ভিডিঅ'টো কেনেকুৱা পালে জনাব দেই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ বাৰু